বিহালীর এটা দুর্ভগীয়া পরিয়াল। জিয়ন নিউজৰ তৰফৰ পৰা আমি সম্প্ৰচাৰ কৰিছিলোঁ যোৱা 4 ফেব্ৰুৱাৰীত পৰিয়ালটোৰ কৰুণ কাহিনী। সকলো ধৰণৰ চৰকাৰী আঁচনিৰ পৰা বঞ্চিত পৰিয়ালটো। দুটি সন্তানেৰে অতি কষ্টেৰে জীৱন অতিবাহিত কৰি পৰিয়ালটোৰ কাষ চাপিল আজি দুজন হৃদয়বান ব্যক্তি, অখিল ভাৰতীয় জনসংঘৰ ৰাজ্যিক সভাপতি ৰোগেশ্বৰ খান্দোৱাল আৰু সদ অসম অনুসূচিত জাতি যুৱ ছাত্ৰ সন্থাৰ বিশ্বনাথ জিলা সমিতিৰ সভাপতি সিংহজিৎ হাজৰিকা। সৰু 1 বছৰীয়া আৰু 1 মহীয়া এটা সন্তান দেখা পালোঁ আমি। এই ঠাণ্ডাত তেওঁলোকে বহু কষ্ট কৰি মানে এখন কাপোৰ গোটাব পৰা নাই। তেওঁলোকে নিজৰ পেটৰ ভাতৰ কাৰণে দিনটো কাম কৰোঁতেই সময় যায় আৰু তেওঁলোকে ল'ৰা ছোৱালীকেইটাক কাপোৰ এখন দিব নোৱাৰে। গতিকে খান্দোৱাল ডাঙৰীয়া দেখা পায় কিছু গৰম কাপোৰ আৰু এখন তেওঁলোক মাটিত শুইছিলে, তেওঁলোকক এখন পালেঙৰ ব্যৱস্থা কৰি দিছে আৰু কিছু সামান্যভাৱে কিবা এটা আৰ্থিকভাৱে দিছে। তো কথা হ'ল আমাৰ বিহালী সমষ্টিত উন্নয়ন হৈছে বুলি কৈছে। হয়, উন্নয়ন আমি প্ৰকৃত উন্নয়ন কিন্তু আমাৰ এই পিছফালে প্ৰকৃত উন্নয়ন বিহালী সমষ্টিৰ। হয়, তো বহুত ডাঙৰ ডাঙৰ কথা কয়। গুৱাহাটী ডিষ্ট্ৰিক্টত উন্নয়ন হৈছে বুলি ক'লে নহ'ব। আমাৰ পঞ্চায়তবিলাকত উন্নয়নটো কেনেকুৱা হৈছে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। দুজন এজন মানে কৰ্মী বা নেতাই যদি ধনী হৈ যায় তেতিয়াহ'লে বিহালীখন ধনী হোৱাটো নুবুজায়। এই সৰ্বসাধাৰণ মানুহখিনিক সেই লেটিন, কিন্তু এই মানুহঘৰত তেওঁলোকৰ লেটিন নাই। গতিকে আমি চৰকাৰখনক, এই বিজেপি চৰকাৰখনক আমি অনুৰোধ জনাইছোঁ যাতে দুখীয়া মানুহবিলাকক বাছি পঞ্চায়তত যিবিলাকে পাব লাগে তেওঁবিলাকক এটা এটা ঘৰ বা লেটিনৰ বা কুপন এখনৰ ব্যৱস্থা যাতে কৰে। গতিকে আমি আমাৰ ফালৰ পৰা আমি খান্দোৱাল ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতে যে এই দুখীয়া মানুহঘৰ। পৰিয়ালটোৰ অভাৱ দেখি আজি ৰোগেশ্বৰ খান্দোৱালে পৰিয়ালটোক শুবলৈ এখন বিছনা আৰু ঠাণ্ডাৰ পৰা পৰিত্ৰাণ পাবলৈ দুখন কাপোৰ কিনি দিয়াৰ লগতে কিছু পৰিমাণৰ আৰ্থিক সহায় আগবঢ়ায়। বিশ্বনাথৰ পৰা পলাশ প্ৰিয়ম ৰিপৰ্ট, জিয়া নিউজ।